জুইয়াপুৰা 83 চনৰ 18 ফেব্ৰুৱাৰী তাৰিখে বৰ্তমান মৰিগাঁও জিলাৰ নেলিত সংঘটিত হৈছিল এক গণহত্যা। ঐতিহাসিক অসম আন্দোলনৰ সময়ত এক গোষ্ঠীগত সংঘৰ্ষত নিহত হৈছিল ভালেসংখ্যক মুছলমান সম্প্ৰদায়ৰ লোক। এই গণহত্যাৰ কোনো ধৰণৰ বিচাৰ নহ'ল, ন্যায় নাপালে নিহত তথা ভুক্তভোগী পৰিয়ালে। এই অভিযোগ সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাৰ। 83ৰ নেলি হত্যাকাণ্ডৰ প্ৰতিবাদ আৰু ভুক্তভোগী পৰিয়ালক ন্যায় প্ৰদানৰ দাবীত প্ৰতি বছৰৰ দৰে এইবাৰো আমচুৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। কলিয়াবৰ বৰঘুলিতো আমচু কলিয়াবৰ জিলা কমিটিয়ে আজি এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। অসম চৰকাৰ হাই হাই নেলি হত্যাকাণ্ডৰ বিচাৰ লাগে আদি শ্লোগানেৰে প্ৰতিবাদী লোকসকলে উত্তাল কৰে বৰঘুলি। নেলি হত্যাকাণ্ডত নিহত লোকসকলৰ আত্মাৰ চিৰশান্তিৰ বাবে মৌন প্ৰাৰ্থনাৰ এক কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে। আজি আমি কলিয়াবৰ জিলাৰ উদ্যোগত বৰগুলি আৰু বুৰবান্দা আঞ্চলিকৰ সহযোগত প্ৰত্যেক বছৰৰ দৰে 1983 চনৰ 18 ফেব্ৰুৱাৰী তাৰিখে নেলিত যি গণহত্যা হৈছিল তাৰ প্ৰতিবাদত আমি প্ৰত্যেক বছৰৰ দৰে আজি 18 ফেব্ৰুৱাৰী তাৰিখে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। লগতে যিসকল দুৰ্ভগীয়া লোকক নিৰীহভাৱে হত্যা কৰিছিল সিহঁতৰ আত্মাৰ সদগতি কামনা কৰি এক মিনিট মন প্ৰাৰ্থনা কৰিছোঁ। ইয়াৰ জৰিয়তে চৰকাৰক আমি আহ্বান জনাইছোঁ, আজি 39 বছৰ প্ৰায় পাৰ হ'ল, এই দুৰ্ভগীয়া লোকসকলে কোনো ধৰণৰ ন্যায় পোৱা নাই। এইসকলে কি কেতিয়াও ন্যায় নাপায় নেকি? আমি চৰকাৰক সকীয়াই দিছোঁ, লগতে অনুৰোধ কৰিছোঁ যাতে এইসকল ব্যক্তিৰ ন্যায় পায় আৰু যিসকল দুষ্কৃতিকাৰীয়ে ইহঁতক হত্যা কৰিছিল সেই দুষ্কৃতিকাৰীসকলক আজিলৈকে কোনো ধৰণৰ মানে বিচাৰ সাব্যস্ত কৰিব পৰা নাই, কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই। আমি চৰকাৰক দাবী জনাইছোঁ অতি শীঘ্ৰে তদন্ত কৰি এই দুষ্কৃতিকাৰীসকলক কৰায়ত্ব কৰিব লাগে, দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে। তাৰ প্ৰতিবাদত আজি আমি কলিয়াবৰ জিলা আমচুৰ ফালৰ পৰা প্ৰতিবাদ জনাইছোঁ। ইয়াৰ লগতে যি এটা আমাৰ কমিটি বনাই দিছিল সেই কমিটিয়ে আজিলৈকে ইয়াৰ কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিব পৰা নাই। আজি আমি ইয়াৰ ফালৰ পৰাই এইখন মাটিৰ পৰাই আমি চৰকাৰক ধিক্কাৰ গৰিহণা দিছোঁ। চৰকাৰে আজিলৈকে কিয় এইসকল দুষ্কৃতিকাৰীক চিনাক্ত কৰিব পৰা নাই, ইয়াৰ ভিতৰুৱা কিবা অংক চলিছে নেকি? তাৰ কাৰণে আমি সদৌ অসম সংখ্যালঘু তথা কলিয়াবৰ জিলা আমচুৰ ফালৰ পৰা দাবী জনাইছোঁ অতি শীঘ্ৰে দুয়োসকলক চিনাক্ত কৰি ইহঁতক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে, তাকে আমি কামনা কৰিছোঁ। কলিয়াবৰৰ পৰা অনুব বৰা, ৰিপৰ্ট নিউজ আছাম।